গুৱাহাটীৰ নতুন আৰক্ষী আয়ুক্ত হিচাপে দায়িত্ব গ্ৰহণ আইপিএছ প্ৰদীপ চন্দ্ৰ হালৈ গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত দায়িত্বভাৰ অৰ্পণ সদ্যবিদায়ী আৰক্ষী আয়ুক্ত হীৰেণ নাথৰ সংবাদ মাধ্যম গুৱাহাটীবাসীক ধন্যবাদ হীৰেণ নাথৰ এজন আৰক্ষী আয়ুক্ত হীৰেণ নাথ 1996 বেটছৰ আইপিএছ বিষয়া হীৰেণ নাথে 2016 চনৰ 26 আগষ্টত বৰ্তমানৰ এডিজিপি মুকেশ আগৰৱালাৰ পৰা দায়িত্ব গ্ৰহণ কৰাৰ পৰাই এক নতুন ৰূপত আগবঢ়াই নিছিল মহানগৰ আৰক্ষীক অপৰাধীৰ ৰম্যভূমি গুৱাহাটীৰ অপৰাধ জগতখনৰ বাবে এক প্ৰকাৰ প্ৰত্যাহ্বান হৈ পৰিছিল আইপিএছ হীৰেণ নাথ মূৰৰ কামোৰণি হৈ পৰিছিল হাই প্ৰফাইল দালাল প্ৰবঞ্চকৰ বাবে কম দিনৰ ভিতৰতে মহানগৰবাসীৰ বাবে অতি আদৰৰ হৈ পৰিছিল আইপিএছ হীৰেণ নাথ নিজৰ স্থিতিত অটল থাকি সকলোকে নিয়ন্ত্ৰণ কৰি আগবাঢ়িলেও যাবৰ সময়ত প্ৰতিজন আৰক্ষী বিষয়া জনসাধাৰণ আৰু সংবাদ মাধ্যমক ধন্যবাদ হীৰেণ নাথৰ ইয়াৰ লগতে মই মহানগৰবাসীকো ধন্যবাদ জনাইছো আপোনালোকৰ যোগেদি মিডিয়াৰ যোগেদি বথ ইলেক্ট্ৰনিক এণ্ড প্ৰিণ্ট মিডিয়া মই যথেষ্ট বহুবাৰ আহ্বান জনাইছিলো ৰাইজলৈ আৰু তেওঁলোকে সেই আহ্বানৰ প্ৰতি যথেষ্ট সঁহাৰি জনাইছিলে আৰু গুৱাহাটী মহানগৰখিনিয়ে মহানগৰৰ আইন শৃংখলাই হওক বা অপৰাধ নিৰাময়ৰ ক্ষেত্ৰতে হওক সকলোৱে একেলগে সহযোগ কৰিছে ইফালে নতুনকৈ গুৱাহাটী মহানগৰৰ আৰক্ষী আয়ুক্তৰ দায়িত্ব গ্ৰহণ কৰে 99 পেটছৰ আইপিএছ বিষয়া প্ৰদীপ চন্দ্ৰ হালৈয়ে দায়িত্ব লৈ গুৱাহাটীত নাৰী আৰু শিশুৰ ওপৰত হোৱা অত্যাচাৰ আৰু পৰিত্যক্ত গোচৰসমূহৰ ওপৰত অধিক গুৰুত্ব দিয়াৰ আশ্বাস নতুন আৰক্ষী আয়ুক্ত প্ৰদীপ চন্দ্ৰ হালৈ লাষ্ট ফিউ ইয়াৰ্ছ মানে যিটো মহিলাৰ এগেইনষ্ট যিটো ক্ৰাইম সেইটো বহুত বাঢ়িছে আমাৰ অসমত সেইটো আমাৰ হেডকোৱাৰ্টাৰতো আলোচনা আছিলে আমাৰ মেজৰ যিখিনি আছে সেইটো আছে আমাৰ কিছু ইনফ্ৰাষ্ট্ৰাকচাৰৰ দৰকাৰ আছে ষ্টাফ বা হেৰি যিটো লাগে মহিলা পুলিচ সেইটো আমি বঢ়াব লাগিব নম্বৰ ওৱান আৰু তাৰ বাহিৰেও আমি পাব্লিকৰ পৰা এটা বস্তু বিচাৰিছোঁ যে যিটো ট্ৰেইন এই বস্তুটো যিটো ক্ৰাইমটোৰ এই ট্ৰেইনটো কি হিচাপে কৈছে এটা ষ্টাডি এটা বিচাৰিছোঁ আমি ৰিচাৰ্চ এটা বিচাৰিছোঁ এইগৰাকী প্ৰদীপ হালৈয়ে পূৰ্বতে জ্যেষ্ঠ আৰক্ষী অধীক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল গুৱাহাটীত তিনি বছৰ গুৱাহাটীত এছ এছ পি হিচাপে কাম কৰাৰ অভিজ্ঞতাই কিছু সকাহ দিব বুলি বহুতে আশা কৰিলেও গুৱাহাটীত পৰ্যাপ্ত আৰক্ষীৰ অভাৱে যে এইগৰাকী আয়ুক্তকো সমস্যাত পেলাব সেয়া নিশ্চিত এতিয়া প্ৰদীপ চন্দ্ৰ হালৈয়ে গুৱাহাটীৰ অপৰাধ নিয়ন্ত্ৰণত কিমান দক্ষতাৰ পৰিচয় দিয়ে তাৰ ওপৰতে দৃষ্টি ৰাখিব সকলোৱে কেমেৰা পাৰ্চন প্ৰশান্ত বৰুৱাৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট